Hello friends, আজি মই ঘৰতে বনাম দেশী ঘি আৰু বহুত সহজভাৱে বনাম। এনেদৰে তো friends আপোনালোক সকলোৱে দেশী ঘি বনাব পাৰে। তেতিয়াহ'লে friends দেৰি নকৰো ভিডিওটো আৰম্ভ কৰো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে মই নিৰ্মালি মোৰ চেনেল বান্তি আইডললৈ স্বাগতম জনালো। তেতিয়াহ'লে আহক friends ভিডিওটো আৰম্ভ কৰো। ঘি আমি বিভিন্ন ধৰণে বনাব পাৰো, যেনে গাখীৰৰ চামনিৰে বনাব পাৰো, মাখনেৰে বনাব পাৰো আৰু যে আমি ঘৰত দৈ বনাও, দৈৰ ওপৰৰ যি ক্ৰীম ওলাই সেই ক্ৰীমেৰো ঘি বনাব পাৰি। সো ফ্ৰেন্ডস এই ক্ৰীমখিনি মই এসপ্তাহৰ দৈৰ পৰা উলিয়াই ৰাখিছিলো আৰু এসপ্তাহৰ বেছি পুৰণি ক্ৰীম ল'ব নালাগে, নহলে ঘিখিনি ভাল নহয়। আৰু এই ক্ৰীমখিনি মই ফ্ৰিজাৰত ৰাখিছিলো, ফ্ৰিজাৰতহে থব লাগে। এতিয়া মই কেৰাহীটো গেছত বহালো আৰু কেৰাহীটো গৰম হৈছে। এয়া মই ক্ৰীমখিনি ভাজিব দিম, দেখিছে। আৰু ক্ৰীমখিনি মই লো টু মিডিয়াম ফ্লেমত ভাজি আছো, দেখিছে। আৰু এনেদৰে আমি ক্ৰীমখিনি লৰাই ভাজি থাকিব লাগিব যাতে আমাৰ তলত লাগি নধৰে। এনেদৰে আমি ক্ৰীমখিনি লৰাই থাকিব লাগিব। আৰু ইয়া দেখিছে ক্ৰীমখিনি লাহে লাহে উতলিব ধৰিছে। ফ্ৰেন্ডস দেখিছে এনেদৰে লৰাই আছো আৰু ইয়াৰ টেক্সচাৰ লাহে লাহে চেঞ্জ হৈ গৈছে। ইয়াৰ দেখিছে ফ্ৰেন্ডস ক্ৰীমখিনিৰ পৰা ঘিখিনি ছাইড হ'ব ধৰিছে আৰু ইয়াৰ ব্ৰাউন অংশখিনি পুৰি যাব নালাগে, কাৰণ পুৰি গ'লে ঘিখিনিৰ স্মেলটো ভাল লগা নহয়। ইয়াৰ দেখিছে সম্পূৰ্ণভাৱে ঘিখিনি ছাইড হৈছে। এয়া আমাৰ ঘিখিনি হৈছে আৰু এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিম। এয়া ঘিখিনি ঠাণ্ডা হোৱাৰ পিছত মই চেকি ল'ম। এতিয়া এটা মই বাতি লৈছোঁ আৰু ঘিখিনি ঠাণ্ডা হৈছে আৰু এখন চেকেণ্ডেৰে মই ঘিখিনি ভালদৰে চেকি ল'ম। এয়া দেখিছে ফ্ৰেন্ডস এনেকৈ দৰে মই চিপি ঘিখিনি উলিয়াই ল'ম আৰু মোৰ ঘি ওলাইছে 250 ml। সো ফ্ৰেন্ডস এনেদৰে এবাৰ ঘি নিশ্চয় ঘৰত ট্ৰাই কৰি চাব। আৰু যদি মোৰ ঘি ৰেচিপি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিওটো লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ কিবা নতুন ভিডিও আহিলে নটিফিকেশ্যনটো পায়। আজি ভিডিওটো এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিওত লগ পোৱাৰ আশাৰে তেতিয়াহ'লে বাই বাই।